এইবোৰ কথা আপোনাক কব বিচৰা নাছিল কিন্তু ভালেই কৰিলে অন্ততঃ এতিয়া এটা কথা জানিলো যে সাজিদৰ দেউতাক এতিয়াও ইখন দুনিয়াতে আছে কৃতিকাৰ ঘৰত আপোনালোকৰ সকলো কথা গম পালে মই জানো কৃতিকাই কি বিচাৰে আপুনি এবাৰো জানিব নে বিচাৰে মইটো কথা দিলো ৰক্তিমে তাৰ অপৰাধৰ শাস্তি পাবই কিন্তু তাৰ পৰিয়াল সদায় সুৰক্ষিত হৈ থাকিব নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৮ বজাত।